মিছাকে সোধা নাই। ধমনীৰ উষ্ণ ৰক্ত প্ৰবাহৰ গতি তুমি অনুভৱ কৰিব পৰা নাই। তুমি তুমি মোৰ মনৰ কথাবোৰ বুজা নাই, মোৰ অন্তৰৰ খং আৰু আৱেগৰ কথাবোৰ তুমি বুজা নাই। মোৰেই শপত পাওঁ সূৰ্য, সময় একেবাৰেই কম, আপুনি ইয়াৰ পৰা যাওকগৈ। কোন মুহূৰ্তত কালৰূপী দেশদ্ৰোহীয়ে ঘৰত সোমাই তাক ধৰিব নোৱাৰে, আপুনি ইয়াৰ পৰা যাওকগৈ। পুৰুষৰ দৰে পলাই যোৱাৰ ইচ্ছা মোৰ নাছিল, কিন্তু তোমাৰ অনুৰোধ ৰক্ষা কৰিবলৈ গৈ মই যাবলৈ ওলাইছো।